দৰ্শক, মই এতিয়া আপোনাৰ ভক্তবোৰত আছোঁ আৰু ভৱিষ্যতে আপুনি লৰ্ড শিৱাৰ ষ্টেচুটো দেখিছে, ৱৰ্ল্ডৰ টলেষ্ট ষ্টেচু। আৰু এইখন ভক্তবোৰ চাংগা, এই জেগাখনৰ নাম নেপালৰ। ইয়াত আমাৰ ভক্তবোৰ ডিষ্ট্ৰিক্টতে গোটেইখিনি আছে আৰু লৰ্ড শিৱাৰ ষ্টেচুটো আমি চাব পাৰিছোঁ। এখন সুন্দৰ পৰিৱেশ, এখন সুন্দৰ দৃশ্য আৰু আপোনাৰ ট্ৰেইনৰ আৱাজ শুনি থাকিব। নেপাল এয়াৰপৰ্ট যে আমাৰ অলপ দূৰতে আছে, সেইকাৰণে ফ্লাইটবোৰ আহি থাকে। আৰু লগতে এইটো হাইৱে কানেক্টেড হৈ আছে ৰাস্তা, ত' এডভেঞ্চাৰ